मौसम एक ऐसी जहरीली बीमारी के बारे में बात करने जा रहे हैं जो पूरे आसाम में फैल चुकी है और बाकी जगह भी तेजी से फैल रही है। ধেমালিতে ধেমালিতে কেতিয়াবা কথাবোৰ বেলেগ হৈ যায়, যেনে এইজন বিশেষ ব্যক্তি। এইজন ৰাজকুমাৰ ঠাকুৰীয়া, শেহতীয়া জনপ্ৰিয় নাম ৰাকুদা, ইউটিউবৰ চাঞ্চল্য এওঁ। মুঝে মত মারো হ্যাঁ, মুঝে মত মারো বেহেন, মুঝে মত মারো, মুঝে বেহেন বলা, মুঝে মত মারো, বেহেন বলা। সঞ্চয়লর আগস্থান ফেসবুক হয়, তেও ফেসবুকত কিবা এটা কলেই হ হ কমেন্ট কেবা হ শেয়ার হয়, লাইকর কথা নকমেবা। এই শেয়ার কমেন্ট কিংবা লাইকত থাকে কেবল উপলুঙা লড়া ধেমালি আর বহু সময়ত অশ্রাব্য গালিগালাজ, বেশভূষা আচরণ আর কথা বতরাত বহুতর বাবে আসহুয়া রাজকুমার ঠাকুরিয়া। এশ কমেন্টৰ ৯৯টাতে ইটিকিং থাকিলেও নুবুজে বা নুবুজাৰ ভাও ধৰি ইটোৰ পিছত সিটো কৰি যায় কিবা কিবি। এই কৰি যোৱা কিবা কিবিৰ সীমা চেৰাই এইবাৰ তেওঁৰ আপডেট। মই বিহু মঞ্চৰ গীতৰ অনুষ্ঠান কৰাৰ বাবে ৰেডি হৈছো, লগে লগে কমেন্ট আহিল ৭০০, শ্বেয়াৰ হল ৫০০। কমেন্টৰ নমুনা চাওক, লাহে লাহে অতিপাত আমোদ আৰু অত্যাধিক কামোৰে ৰাজকুমাৰ ঠাকুৰীয়া কত কত লৈ গৈছে চাওক। এয়া তেজপুৰ বিশ্ববিদ্যালয়ৰ দৃশ্য আৰু এয়া যোৰহাটৰ। ইতিমধ্যে এই পাৰ ভঙা ধেমালি আৰু আমোদে চুইছে গৈ মুম্বাই পৰ্যন্ত। আজ হম এক এসি জহৰীলি বিমাৰী কে বাৰে মে বাত কৰনে যা ৰহে হ্যাঁ জো পুৰে আসাম মে ফেল চুকি হ্যায় আৰু বাকী জগা ভি তেজি সে ফেল ৰহি হ্যায়। গান এক বিশাল কলা, অসম আমার রূপহী গুণরু নাখে, ভারতরে পূর্ব দিখর পূর্য উঠা দে, সিনাকি সিনাকি মুখ সিনাকি ম মুখা পিন্দি সকলো শুনি জতে মগন। সেইবাবে এই সকল শিল্পী, অভিনয় তাতুকৈ গুরুত্বপূর্ণ কলা। সেইবাবে এইসকল আদৰণীয়। এনে কলাক অদ্ভুত প্ৰকাশ আৰু তাক ভেঙুচালিজনিত আমোদ লোৱাৰ অত্যাধিক প্ৰৱণতাই আওপাকে জাতিটোক ক্ষতি কৰিব। বহুজনৰ কথা এয়া, আমি কেৱল তুলি ধৰিলো। ব্যুৰো ৰিপৰ্ট, আসাম টকছ।